বহু প্রত্যাশিত শান্তি চুক্তিত সরকারের প্রস্তাবত সন্মত হয়ে স্বাক্ষর আগবহালে আলফার আট গৰাকী প্রতিনিধিয়ে আলোচনা আরম্ভ হওয়ার পর চুক্তি স্বাক্ষরিত হওয়ালেকে গুরু দায়িত্ব ন্যস্ত আছিল আলফা সভাপতি অরবিন্দ রাজখোৱাৰ উপর কিন্তু চুক্তি স্বাক্ষরিত হওয়ার লগে লগে এক প্রকার যেন মূর পুলুকা দিলে অরবিন্দ রাজখোৱাই আলফার সভাপতি অরবিন্দ রাজখোৱাই দ্বিতীয়বার আত্মসমর্পণ করলে নাকি পুনের আপোষ মীমাংসার একটা সমস্যা সমাধান করব খুঁজেছে নাকি এই ধরনের প্রশ্ন উত্থাপিত হয়েছে শেহতভাবে যাকালি নতুন দিল্লীত যখন ত্রিপাক্ষিক চুক্তি স্বাক্ষরিত হল কেন্দ্রীয় সরকার রাজ্য সরকারের সঙ্গে সেই চুক্তিখানে যার্তাবাসী আহিলে চুক্তিবিলাক যা দাবি বা প্রতিশ্রুতি কেন্দ্রীয় সরকারে দিলে সেই প্রতিশ্রুতিত কোনো ধরনের নতুনত্ব নাই 45 বছরীয় আলফা সশস্ত্র সংগ্রামের পরিণতি এনেকা এখন চুক্তি হব পারে নাকি এই ধরনের প্রশ্ন উত্থাপিত হয়েছে আর এই প্রশ্নবিলাকর উত্থাপন হওয়ার পিছতেই আহি পড়েছে অরবিন্দ রাজখোৱাৰ কথা কারণ অরবিন্দ রাজখোৱা এনেকা এজন নেতা যিজনের নেতৃত্বত সশস্ত্র সংগ্রামের পাতনি মেলিছিল সহযোগ করেছিল পরেশ বৰুৱা এই দুজন নেতার নেতৃত্বতে সশস্ত্র সংগ্রামের ধারণা আহিছিল স্বাধীন ধারণা আহিছিল আর বিশেষ অরবিন্দ রাজখোৱাই লিখা প্রবন্ধ পাতি বিবৃতি বা বিভিন্ন ধরনের তথ্য পাতিয়ে বুঝাব খুঁজছিল যে ভারতেরপরা মুক্ত হলেহে উন্নতি সম্ভব হব থলুয়া জাতি জনগোষ্ঠীর স্বার্থ সুরক্ষিত হব সেই অরবিন্দ রাজখোৱাৰ উদ্দীপ্ত ভাষণ উদ্দীপনাময় বিবৃতি বা প্রবন্ধ পাতি পড়ি হাজার হাজার লড়া ছালী হাজার হাজার যুবক আলফালে গৈছিল আলফাত যোগদান করেছিল আর সেই একটা স্বাধীন ধারণাটুক স্বাধীন সপোন দেখি প্রাণ ত্যাগ করেছিল আত্মজা দিবলগা হয়েছিল সেই অরবিন্দ রাজখোৱাহতর মন্তব্য যক্তব্য যাত্ত্বিক ভাষণ বা বিবৃতি সেইবিল পড়িয়ে এই লড়া ছালীবিলাকর উত্তেজনা আহিছিল এখন নতুন কথা ভাবি আর কেনেদরে মৃত্যুমুখত পড়েছিল সেয়া কলা ইতিহাস হয়ে থাকিল সেয়া ইতিহাসের পৃষ্ঠাত লিপিবদ্ধ হয়ে আছে কিন্তু সেই সকল যুবকর প্রায় 17-18 হাজার যুবকর আত্মত্যাগর বিনিময়ত কালি নতুন দিল্লীত যখন চুক্তি স্বাক্ষর হল তারপরে প্রশ্ন উত্থাপিত হয়েছে এনেকা এখন চুক্তি স্বাক্ষর করবলকে অরবিন্দ রাজখোৱাই 45 বছরের এক সংগ্রামের পাতনি মেলিছিল নাকি স্বাধীন দাবির আঁতরি এখন চুক্তি স্বাক্ষর করলে ঠিকই সেই চুক্তি চুক্তিত যা প্রকৃত সমস্যা থাকি লাগিছিল যা রাজনৈতিক সমাধান থাকি লাগিছিল জাতি জনগোষ্ঠীর যা মৌলিক অধিকার সুরক্ষার কথা থাকি লাগিছিল সেইবিল নাথাকি কিছু অর্থনৈতিক প্যাকেজে যখন চুক্তি স্বাক্ষরিত করলে স্বাভাবিকতে প্রশ্ন উঠিছে যে অরবিন্দ রাজখোৱাই আকৌ এবার আঁঠু ললে নাকি অরবিন্দ রাজখোৱাই এই চুক্তিখন স্বাক্ষর করবলকে আজি 14 বছর আলোচনার প্রক্রিয়া অব্যাহত রাখিছিল নাকি বা এনেকা এখন চুক্তি পাবলকে এনেকা কিছু দাবি প্রতিশ্রুতি কেন্দ্রের পর পাবলকে অস্ত্র হাতত তুলি লোলে যুবক সকল পরিচিত করেছিল নাকি স্বাধীন সপোন দেখায় অরবিন্দ রাজখোৱাই আজি যর ভূমিকা পালন করলে তাক সকল হতাশ হয়েছে আনকি কালি দিল্লীত চুক্তি স্বাক্ষর হওয়ার পাছতো সংবাদ মাধ্যমের সম্মুখীন হওয়ার সাহস গুটাব নয় মুখের একটা শব্দ বাক্য নোলাল অথচ যিজন অরবিন্দ রাজখোৱাৰ বিবৃতি মানে আগতে কোথাও যিজন অরবিন্দ রাজখোৱাৰ বিবৃতি মন্তব্যয় যুবকক আলফালে যাবলে পরিচিত করেছিল হাজার হাজার যুবক নিজের ঘর সংসার এড়ি অজ্ঞাতবাসলে গৈছিল জঙ্গললে গুছি গৈছিল ভুটান মিয়ানমার বাংলাদেশত আশ্রয় লৈছিল তারপর মৃত্যুবরণ করবলগা হয়েছিল তার পরিণতি যদি এনেকা এখন 4-5 পৃষ্ঠার দাবিপত্র হয় তাক লৈ আসলে মানুষ হতাশ আলফার ভিতর হতাশার সৃষ্টি হয়েছে পরেশ বৰুৱাই চুক্তিখন নৎসাত করেছে আর যখন লোক আলফার আলোচনা প্রক্রিয়াত জড়িত আছিল ডক্টর হীরেন গোহাঁইকে ধরে যখন লোক আলোচনা প্রক্রিয়াত জড়িত আছিল বা দাবি সনদ প্রস্তুত জড়িত আছিল খুব বুঝাইছে যে এই আত্মসমর্পণের এখন চুক্তিপত্র গতি অরবিন্দ রাজখোৱাৰ যে স্থিতি শেহতিয়াকে ললে বা যর স্বাক্ষর করে আত্মগোপন আকৌ করলে সংবাদ মাধ্যমের আঁতরি স্বাভাবিকতে এটা প্রশ্ন উঠিছে যে এক ভয়ঙ্কর আপোষ মীমাংসার জড়িয়ে এই আলফার সমস্যাটা সমাধান করব খুঁজলে নাকি অরবিন্দ রাজখোৱা বাহিনী অরবিন্দ রাজখোৱা নেতৃত্বাধীন আলফারে চুক্তির পিছত পরেশ বৰুৱা নেতৃত্বাধীন আলফা স্বাধীনের সঙ্গে আলোচনার দ্বার মুক্তি করার মন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার পিছে আলোচনার ক্ষেত্র পরেশ বৰুৱাৰ আছে তিনিটা শর্ত এয়া আছিল 29 ডিসেম্বরের দৃশ্য অরবিন্দ রাজখোৱাৰ নেতৃত্বাধীন আলফারে করা হল চুক্তি কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ আর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার উপস্থিতিত আলফার নেতৃত্বয় চুক্তির পিছত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় পরেশ বৰুৱালে আহ্বান করলে এনেদরে পরেশ বৰুৱা ডাঙরিয়াক শান্তি চুক্তিলৈ উভতি আহিবলৈ মই বারম্বার অনুরোধ জনায় আহিছিলোঁ
একাংশ লোকৰ মাজত বিশেষকৈ যিসকল পৰেশ বৰুৱা ডাঙৰীয়াৰ লগত ঘনিষ্ঠ সম্পৰ্ক ৰক্ষা কৰে তেওঁলোকৰ এটা কথা আছিল যে প্ৰটক আৰু এণ্টিটক দুয়োটা আলোচনা একেলগে হ'ব নোৱাৰে গতিকে প্ৰটকৰ আলোচনা শেষ হৈ গ'লেহে তেওঁলোকে আলোচনাৰ বাবে মন মেলিব গতিকে এক প্ৰকাৰ ক'ব গ'লে পৰেশ বৰুৱাক শান্তি আলোচনালৈ লৈ অহাৰ ক্ষেত্ৰত ইও এটা ডাঙৰ পদক্ষেপ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ সন্মুখত মুখ্যমন্ত্ৰীয়ে এই আহ্বান কৰাৰ পিছত শনিবাৰে আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে উল্লেখযোগ্য যে আলোচনাৰ ক্ষেত্ৰত পৰেশ বৰুৱাই তিনিটা চৰ্ত আৰোপ কৰি থৈছে ইয়াৰে প্ৰথমটো হ'ল স্বাধীন সাৰ্বভৌম অসমৰ ওপৰত আলোচনা দ্বিতীয়টো হ'ল তৃতীয় কোনো দেশত আলোচনা অনুষ্ঠিত কৰা আৰু তৃতীয়টো হ'ল ৰাষ্ট্ৰসংঘৰ প্ৰতিনিধিৰ উপস্থিতিত আলোচনা অনুষ্ঠিত কৰা এই বিষয়টো সাৰ্বভৌম স্বাধীন অসমৰ ওপৰত আমি আলোচনা কৰিব পাৰিম যদি কয় তেতিয়া আমাৰ আপত্তি নাইতো ইয়াৰ আগতে যদি কয় এনেকুৱা কৰিব লাগিব আৰু কিবা বহু আনুষাংগিক কিছুমান শব্দ লগাই লৈ তেতিয়াহ'লে অসুবিধা হয় ন এইটোতো আমি কৰিব নোৱাৰোঁ কাৰণ এইটো জানি শুনি জনগণক এইটো আমি প্ৰতাৰণা কৰিব নোৱাৰোঁ অমৰ মৃতকক প্ৰতাৰণা কৰিব নোৱাৰোঁ আমাৰ যিটো নীতি আদৰ্শ আছে তাকো প্ৰতাৰণা কৰিব নোৱাৰোঁ আমি সংগঠন মুৰব্বী হিচাপে মই সকলোৰে কৈছো আৰু এইটো কেতিয়াও হব নোৱাৰে যদি এইটো ভাৰত গভ অফ ইণ্ডিয়া যদি ইয়াৰ আন্তৰিকতা থাকে এই সমস্যাটো এই ধৰণে সমাধান কৰিব আলোচনা যদি কৰিব বিচাৰে তেতিয়া এই বিষয়লৈ আহিবলৈ পলিটিকেল ইছ্যুৰ ওপৰত আলোচনা কৰিলে কিয় অভাৱ কৰিব এতিয়া আলোচনা আৰম্ভ কৰাৰ দায়িত্ব চৰকাৰৰ এইদৰে ক'লে পৰেশ বৰুৱাই ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট শোণিতপুৰৰ প্ৰথমবাৰলৈ উদ্ধাৰ হৈছে বিষাক্ত ৰাছেল ভাইপাৰ বেচেৰিয়াৰ বগা বৰা চুবুৰীত সৰ্পবান্ধৱ সৌৰভ বৰকটিকে উদ্ধাৰ কৰিলে বিষাক্ত এই সাপডাল কিছুদিনৰ পূৰ্বে অঞ্চলটোত ৰাছেল ভাইপাৰৰ দংশনত মৃত্যু হৈছিল কিশোৰসহ দুজনকৈ লোকৰ সাপৰ খুঁটৰ দাগ প্ৰত্যক্ষ কৰিয়ে অঞ্চলটোত বিৰল প্ৰজাতিৰ বিষাক্ত সাপ থকাৰ সন্দেহ প্ৰকাশ কৰিছিল সৰ্পবান্ধৱ সৌৰভ বৰকটকীয়ে সেই স্থানৰ সমীপতে আজি সৰ্পবান্ধৱ সৌৰভ বৰকটকীয়ে তৎপৰতাৰে উদ্ধাৰ কৰিলে ৰাছেল ভাইপাৰ নামৰ বিষাক্ত সাপডাল ইয়াৰ পিছতে অঞ্চলবাসীয়ে স্বস্তিৰ নিশ্বাস পেলাইছে যদিও অঞ্চলটোত আৰু অধিক একে প্ৰজাতিৰ বিষাক্ত সাপ থকাৰ আশংকা প্ৰকাশ কৰা হৈছে বিষাক্ত সাপ ই যদি কামুৰে প্ৰথম প্ৰথম মানুহজনৰ কিডনীত ক্ষতি হয় আৰু তাৰ বাবে যদি মানুহজন বাচেও কিডনী ডায়ালিচিছ কৰি থাকিব লগা হয় সেইকাৰণে আমি তেজপুৰত আজি এইটো ৰাইজলৈ মোৰ এটা অনুৰোধ আছে ইয়াৰ লগতে ৰাইজে পথাৰত গৈছে মাটিমাহ কাটক ধান কাটক আৰু গৰু ল'ৰাক গৈ কিন্তু এটা কাম কৰিব আপোনালোকে মোৰ অনুৰোধ দাম বুট পাই কিনি লওক আৰু মাটিমাহ কটা মানুহখিনিয়ে বিশেষকৈ গ্লোভছ পিন্ধিবলৈ দিব কাৰণ ই যদি মাৰি কামোৰে সেই ব্যক্তিজন ভয়তে নাৰ্ভাছ তাৰ পৰা ইয়ালৈ দৌৰিব যিটো তন্ময় দৌৰিছিলে তন্ময় দৌৰাৰ কাৰণে তন্ময় মৃত্যু হ'ল তাৰমানে সাপে কামুৰিলে দৌৰিব নালাগে সাপে কামুৰিলে এঠাইতে ৰখি থাকক তেওঁক দাঙি আনক আনি পেলাই ততাতৈয়াকৈ চিভিল হস্পিটেল তেজপুৰ মেডিকেল তেজপুৰ মিছন হস্পিটেল আছে তাত লৈ যাওক ট্ৰিটমেণ্ট কৰক খালি দৌৰিলে কি হ'ব তেওঁ ব্লাড চাৰ্কুলেশ্যনটো হেৰি হ'ব গোটেই সাপৰ বিষখিনি বডিত চাৰ্কুলেট হ'ব পুনৰ বহিৰাজ্যত অসমৰ যুৱকৰ ৰহস্যজনক মৃত্যু বাক্সাৰ কুৰিবিলৰ যুৱকক আহমেদাবাদত হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ ঘটনাৰ তদন্তৰ দাবী তুলি আহমেদাবাদলৈ ৰাওনা হৈছে সুজন বৰ্মনৰ পৰিয়ালবৰ্গ পুনৰ বহিৰাজ্যত ৰহস্যজনক মৃত্যু অসমৰ যুৱকৰ বাক্সাৰ কুৰিবিলৰ যুৱকক গুজৰাটৰ আহমেদাবাদত হত্যাৰ অভিযোগ পৰিয়ালৰ বাংগালুৰুত কাম কৰা বাক্সা জিলাৰ কুৰিবিল গাঁৱৰ সুজন বৰ্মনে আন এটা কাম বিচাৰি গৈছিল গুজৰাটৰ আহমেদাবাদলৈ কিন্তু গন্তব্যস্থান নাপাওঁতেই ৰহস্যজনকভাৱে মৃত্যু ঘটিল সুজন বৰ্মনৰ এই ঘটনাৰ খবৰ লাভ কৰাৰ পিছতেই হাহাকাৰ লাগিছে পৰিয়ালটোৰ মাজত ইফালে ভাতৃৰ ৰহস্যজনক মৃত্যুৰ খবৰ পোৱাৰ পিছতেই কনিষ্ঠ ভাতৃ সুজিত বৰ্মনে কীটনাশক সেৱন কৰি আত্মহত্যাৰ চেষ্টা চলায় সম্প্ৰতি বৰপেটা ফকৰদিন আলী আহমেদ চিকিৎসা মহাবিদ্যালয়ৰ আই চি ইউত মৃত্যুৰে যুঁজি আছে সুজনৰ কনিষ্ঠ ভাতৃ সুজিত বৰ্মনে তেওঁ প্ৰথম নৱেম্বৰ মাহত দুৰ্গা পূজাৰ পিছতে বাংগালোৰত কাম কৰি আছিল তাতে বোলে ৰুম ভাড়াটো বহুত বেছি হয় আৰু চেলাৰটো কম তাৰপিছত গুজৰাটত আমাৰ গাঁৱৰে এজন ল'ৰা আছিল তাতে কাম কৰি আছিল তাৰ লগত আৰু তাৰ যোগাযোগ হ'ল যোৱা সোমবাৰ দিনা গুজৰাটত যাবলৈ ৰাওনা হৈছে ট্ৰেইনত সি আহমেদাবাদ যাই পোৱাৰ আগতে
আনুমানিক 4 ঘণ্টার রাস্তা থাকাতে গুলচার সিটি তাত তার ডেড বডি পাওয়া গেছে যেটু পুলিশে আমাক জনাইছে। পরিয়ালর দুজন কই সদস্যর এনে অপ্রত্যাশিত পরিণতিত এটা শোকস্তব্ধ পিতৃমাতৃ। ঘটনার খবর পাই ঘরখন সান্ত্বনা দিবলৈ কাষত থিয় হৈছে সকলো আত্মীয় স্বজন। ট্রেনটো বিরাট ভিড় হয়েছে, মই এটা অল্প পাশে কম পাশে আর ফোনে করা নাই, কইছে বেঙ্গালুর পরা গুজরাট কাম করব তাতে কোম্পানি আছে, গুজরাট না পাওয়াতে বলে এনে হয়েছে। ইফালে বহিরাজ্য সুজন বর্মনের মৃত্যুর ঘটনাক এক হত্যাকাণ্ড বলে দাবি তুলি ঘটনার তদন্ত বিচারিছে স্থানীয় দল সংগঠনে। যেহেতু একমাত্র উপার্জনকারী আছিল আর সেই ক্ষেত্রে পরিয়ালটো খুবই ভাগি পড়েছে, মর্মাহত হয়েছে, তেওঁলোকৰ উপায়বিহীন হয়ে গেছে। প্রশাসনিকভাবেও আমি আবেদন জানাও যে এই ঘটনার উচিত তদন্ত হব লাগে। ইতিমধ্যে সুজনের পরিয়ালের লোক রওনা হয়েছে গুজরাটলৈ। সুজন বর্মনের মৃতদেহ বাঙ্গালুরুর ঘরলৈ ঘুরাই অনার ক্ষেত্রে মুখ্যমন্ত্রী তথা স্থানীয় বিধায়কের হস্তক্ষেপ কামনা করেছে পরিয়ালটোয়ে। মনোহর রাজবংশীর রিপোর্ট, News18 অসম নর্থ ইস্ট। নতুন বছৰত মহানগৰীত অতীত হ'ব ডিজেল বাছ। 1 জানুৱাৰীত গুৱাহাটীত বন্ধ হ'ব ডিজেল বাছ। 200 ডিজেল বাছ বন্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে পৰিবহণ বিভাগে। ডিজেল বাছৰ সলনি চলিব এএছটিচিৰ 200 বৈদ্যুতিক বাছ। মহানগৰ পৰিবহণ সন্থালৈ জাননী জাৰি কৰিছে জিলা পৰিবহণ বিভাগে। মহানগৰীৰ অস্তিত্বৰ সংকটত ব্যক্তিগত খণ্ডৰ বাছ পৰিবহণ বিভাগৰ জাননীৰ পিছতে এতিয়া ক্ষুব্ধ হৈ পৰিছে পৰিবহণ সন্থা। 2015 চনত সলনি কৰিছিল 15 বছৰীয়া পুৰণি বাছসমূহ। পৰিবহণ বিভাগৰ অনুমতিত ক্ৰয় কৰিছিল ডিজেল বাছ। বিষয়টোত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপৰ দাবী পৰিবহণ সন্থাৰ। এই 200খন বাছ আঁতৰাই দিয়াৰ লগে লগে এই প্ৰায় 1400 মানুহ আজি মানে অসুবিধাৰ সন্মুখীন হৈছে। যিজন মানুহে কালিলৈ বাছৰ ইনকাম দেখাই আছে, 1 তাৰিখে বাছখন অফ কৰি দিয়াৰ পিছতেই তাৰ গধূলি চাউল দালি কিনাৰো সমস্যা এটা হ'ব। গতিকে এনেকুৱা স্থলত আমি চৰকাৰক মানে অনুৰোধ জনাইছোঁ, বিশেষকৈ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি সবিনয়ে অনুৰোধ জনাইছোঁ যে মানৱীয়তা খাতিৰত অন্তত আমাক, আমি কোভিড পিৰিয়ডত আমি বহুত কানুনী বিনিয়োগ কৰাৰ পিছতো আমাৰ চিটি বাছৰ গৰাকীসকলক বা চালকসকলক কোনো ধৰণৰ সাহাৰ্য অলপো নিদিলে। গতিকে এইবাৰো আমি অনুৰোধ জনাইছোঁ যে মানৱীয়তা খাতিৰত তেওঁ অন্তত গোটেই বিষয়টো অলপ দয়াকৈ চাওক আৰু আমাক অন্তত এই যে বাছখিনি অফলোড কৰি দিলে তাৰ কাৰণে কম্পেনচেশ্যনে হওক বা অল্টাৰনেটিভ কিবা এটা হেৰি কৰি আমাৰ এই বাছকেইখন যাতে চলাই ৰাখিব পাৰে তাৰ এটা চিন্তা চৰ্চা কৰাৰ বাবে আমি তেওঁক অনুৰোধ জনাইছোঁ। ঘাইপথত দুৰাত্ম বিজেপিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰৰ কথম পি প্ৰাণ ৰক্ষা আপৰ ৰাজ্যিক যুটীয়া সম্পাদকৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰৰ দেহৰক্ষীৰ দ্বাৰা ভাবুকি প্ৰদান কৰাৰ অভিযোগ কৰিছে আপৰ ৰাজ্যিক যুটীয়া সম্পাদক অম্লানজ্যোতি হাতীবৰুৱাই। ইতিমধ্যে নারায়ণপুর থানাত এজাহার দাখিল করেছে আপর রাজ্যিক যুটীয় সম্পাদক অম্লানজ্যোতি হাতীবরুয়ায়। কালি মই গুৱাহাটীৰ পৰা আপোনাৰ গহপুৰ অভিমুখে আহি আছিলোঁ এখন সভাৰ বাবে। আহি থাকোঁতে পিছফালৰ পৰা এখন ফৰ্চুনাৰ, বগা ৰঙৰ ফৰ্চুনাৰে মোৰ গাড়ীখন খুন্দিয়াবলৈ উদ্যত হৈছিলে আৰু ময়ো থটমত খাই ঘাইপথৰে কিনাৰৰ গাড়ীখন মই পাৰ্ক কৰিলোঁ। পাৰ্ক কৰাৰ পিছত এই ফৰ্চুনাৰখনত যিসকল লোক আহিছিলে তেওঁলোকে মোক আগবেটা দি ধৰিলে, আগলৈ গৈ গাড়ীখন ৰখালে। ৰখাই তাৰ পৰা দুজনকৈ আৰক্ষীৰ পোছাক পৰিহিত ব্যক্তি আৰু লগতে এজন আপোনাৰ চিভিল ড্ৰেছত থকা ব্যক্তিয়ে আহি লৈ মোক ভয় ভাবুকি প্ৰদান কৰে। গাড়ীৰ তেওঁলোকে হৰ্ণ মাৰি আছিলে, হৰ্ণ মাৰি চিধাই মোক খুন্দিয়াবলৈ উদ্যত হৈছিলে। বিষয়টো মই নাজানো কিয় এয়া উদ্দেশ্য প্ৰণোদিত নে কি, কাৰণ পিছত যেতিয়া মই খবৰ খাতি কৰিলোঁ আৰু আগত মই ছায়া ময়ে গৈ দেখিলোঁ যে সোণাৰীৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ তেখেতো গাড়ীত বহি আছিলে। চ' তাৰপিছত মই মোক যেতিয়া ভয় ভাবুকি প্ৰদান কৰিলে, ভয় ভাবুকি প্ৰদান কৰাৰ পিছত মই কোনো মতে সেই জেগাৰ পৰা আঁতৰি আহিবলৈ সক্ষম হওঁ। আৰু অৱশেষত নিজৰ ভুল উপলব্ধি কৰিলে ৰৰয়া চুতীয়াকাৰী হাবুঙীয়া গাঁৱৰ নামঘৰৰ ৰাইজে। নামঘৰৰ বিষয়ববীয়া আবেগৰ বশৱৰ্তী হৈ লোৱা সিদ্ধান্তৰ বাবে ক্ষমা বিচাৰিলে, কিন্তু কি সিদ্ধান্ত লৈছিল গাঁওবাসীয়ে চাওঁ আহক এই ৰিপৰ্ট। সমস্ত অসমবাসীৰ ওচৰত যদি আমাৰ কিবা ভুল হৈছিলে সেই ভুলৰ বাবে আমি ক্ষমা প্ৰাৰ্থনা জনাইছোঁ। News18ৰ বাতৰি চাই জ্ঞান চকু মুকলি হ'ল নামঘৰৰ বিষয়ববীয়াৰ। অৱশেষত নিজৰ ভুল উপলব্ধি কৰিলে ৰৰয়া চুতীয়াকাৰী হাবুঙীয়া গাঁৱৰ নামঘৰৰ ৰাইজে। এটা অসহায় পৰিয়ালৰ অহকালত পেলাই বিপদৰ সময়ত
একাখৰীয়া হৈ পৰিছিল এখন গাঁৱৰ সমাজ। আবেগৰ বশৱৰ্তী হৈ লোৱা সিদ্ধান্তৰ বাবে ক্ষমা বিচাৰিলে নামঘৰ কেন্দ্ৰিক সমাজখনে। এঘণ্টাৰ ভিতৰতে আমি গৈ তাত উপস্থিত হৈছো। তাৰ আগতেই তেওঁলোকে তেওঁলোকৰ মিচিং নিয়ম অনুযায়ী কৰ্ম কৰি মৃতদেহটো গাড়ীটোত নিবৰ কাৰণে উঠালেই, আৰু তেওঁলোকক সোধাও হৈছিলে যে আমাৰ মানুহ কোনোবা শ্মশানলৈ যাব লাগিব নেকি, তেওঁলোকে নালাগে বুলি ক'লে। একেবাৰে মিছা কথা। তিনি ঘণ্টাৰ পিছত যেতিয়া তেওঁলোক নহাৰ পিছত ময়ে কৈছিলোঁ, আমি যেনেকে জানিছিলোঁ তেনেকেই কৈছিলোঁ, আমি বডিটো অকণমান পানীৰে নোৱালোঁ আৰু মাহ হালধিৰে নোৱাইছিলোঁ, আৰু তাইৰ হাজবেণ্ড আছিল যেতিয়া তাইৰ হাজবেণ্ডৰ সৈতে মই এটা সেন্দুৰৰ ফুট দিয়াই পেলাই আমি তাইক শ্মশানলৈ, আমাৰ জেগা কম আছিল বাবে আমি শ্মশানলৈ নিম, সেইখিনি মোৰ ধৰ্মমতে মই জানিছিলোঁ বাবে মই কৰিছিলোঁ। আৰু কিন্তু এইটো কথা যে তেওঁলোকৰ মিচিং সম্প্ৰদায়ৰ ভাই ককাই বাই ভনী যে আমাৰ কাষ্টৰ মানুহলৈ বিয়া দিলে বুলি ডেড বডিটো নুচুব নেকি, নে নাকান্দিব নেকি, এইবিলাক আবেগৰ বশৱৰ্তী হৈ ইফালে সিফালে বহুত কথা ওলাই গৈছে। এই সকলোবিলাকৰ হৈ যদি কিবা এটা আমাৰ দোষ হৈছিলে আমি অসমবাসী ৰাইজৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰিছো। কৃষ্ণ ক্ষমাটো বিচাৰিছে, খুব ভাল কৰিছে, খুবেই ভাল পাইছো। উল্লেখযোগ্য যে কেইদিনমান পূৰ্বে গাঁওখনৰ এগৰাকী মহিলাৰ মৃত্যুৰ পিছতে মৃতদেহ সৎকাৰৰ বাবে অহা নাছিল স্থানীয় নামঘৰৰ সমাজৰ লোকসকল। অনিতা পেগু শইকীয়া নামৰ মহিলাগৰাকীৰ স্বামী নামঘৰৰ কাম কাজত প্ৰায়ে অনুপস্থিত থকাৰ অভিযোগ তুলি নামঘৰৰ বিষয়ববীয়াই গ্ৰহণ কৰিছিল এই সিদ্ধান্ত। কিন্তু নিউজ এইটিনে এই অবিবেচকী সিদ্ধান্তৰ ভুল আঙুলিয়াই দিছিল। ইয়াৰ পিছতে ভুল উপলব্ধি কৰি ক্ষমা বিচাৰিলে নামঘৰৰ বিষয়ববীয়াই। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। কাজিৰঙাত পৰ্যটকৰ বাহনলৈ চোঁচা এশিঙীয়া গঁড়ৰ পৰ্যটকৰ বাহন দেখি চোঁচা ল'লে গঁড়টোৱে। কাজিৰঙাৰ কহৰা বনাঞ্চলৰ ভৈচামাৰী এলেকাত সংঘটিত হৈছে ঘটনাটো। গঁড়ৰ আক্ৰমণৰ পৰা কথম পিহে ৰক্ষা পৰিছে পৰ্যটকৰ এটা দল। সাধাৰণতে বিভিন্ন সময়ত এনে ধৰণৰ ঘটনাও দেখিবলৈ পোৱা গৈ থাকে কাজিৰঙাত, যিহেতু বন্য জন্তু আৰু সেই বন্য জন্তুৰ আক্ৰমণৰ বহুলোক বলিও হ'বলগীয়া হয়। এশিঙীয়া গড়ে এনেধৰণে পৰ্যটকৰ বাহনলৈ চোঁচা লোৱাৰ দৃশ্য এয়াই প্ৰথম নহয়, ইয়াৰ পূৰ্বেও বহুকেইবাৰ দেখিবলৈ পোৱা গৈছিল। আকৌ এবাৰ কাজিৰঙাত ঠিক একেই দৃশ্য দেখিবলৈ পোৱা গৈছে, পৰ্যটকৰ এখন বাহন আৰু সেই বাহনখনক উদ্দেশ্যে চোঁচা লৈছে এই গড়টোৱে। কাজিৰঙাৰ কহৰা বনাঞ্চলৰ হৈচামাৰী এলেকাত এই ঘটনা সংঘটিত হয় আৰু কিছু পৰিমাণে আতংকিত হৈ পৰে পৰ্যটক। অৱশ্যে গাড়ীখনৰ চালকে বুদ্ধিমত্তাৰে গাড়ীখন তাৰ পৰা আঁতৰাই আনিবলৈ সক্ষম হ'ল। গঁড়ৰ আক্ৰমণৰ পৰা কথম্পি ৰক্ষা পৰিছে পৰ্যটকৰ দলটো। দৃশ্য আপোনালোকে এবাৰ চাওক। সাধাৰণতে যিসকল জীপ চাফাৰীৰ চালক তেওঁলোকক ইয়াৰ এটা কিছু প্ৰশিক্ষণো বন বিভাগৰ তৰফৰ পৰা দিয়া হয় যাতে এনেধৰণৰ পৰিস্থিতিৰ সৈতে তেওঁলোকে মোকাবিলা কৰিব পাৰে আৰু কোনো লোকক আতংকিত নোহোৱাকৈ তাৰ পৰা যে এই জীপখনৰ চালকজনে আঁতৰাই আনিবলৈ সক্ষম হ'ল সেইটো হৈছে সৌভাগ্যৰ বিষয়। আৰু অৱশেষত নিজৰ ভুল উপলব্ধি কৰিলে ৰয়া চুতীয়াকাৰী হাবুঙীয়া গাঁৱৰ নামঘৰৰ ৰাইজে। নামঘৰৰ বিষয়ববীয়া আবেগৰ বশৱৰ্তী হৈ লোৱা সিদ্ধান্তৰ বাবে ক্ষমা বিচাৰিলে। সমস্ত অসমবাসীৰ ওচৰত যদি আমাৰ কিবা ভুল হৈছিলে সেই ভুলৰ বাবে আমি ক্ষমা প্ৰাৰ্থনা জনাইছো। নিউজ 18ৰ বাতৰি চাই জ্ঞান চকু মুকলি হ'ল নামঘৰৰ বিষয়ববীয়াৰ। অৱশেষত নিজৰ ভুল উপলব্ধি কৰিলে ৰয়া চুতীয়াকাৰী হাবুঙীয়া গাঁৱৰ নামঘৰৰ ৰাইজে। এটা অসহায় পৰিয়ালৰ অহকালত পেলাই বিপদৰ সময়ত একাষৰীয়া হৈ পৰিছিল এখন গাঁৱৰ সমাজ। আবেগৰ বশৱৰ্তী হৈ লোৱা সিদ্ধান্তৰ বাবে ক্ষমা বিচাৰিলে নামঘৰ কেন্দ্ৰিক সমাজখনে। এঘণ্টাৰ ভিতৰতে আমি গৈ তাত উপস্থিত হৈছো। তাৰ আগতেই তেওঁলোকে তেওঁলোকৰ মিচিং নিয়ম অনুযায়ী কৰ্ম কৰি মৃতদেহটো গাড়ীটোত নিবৰ কাৰণে উঠালেই, আৰু তেওঁলোকক সোধাও হৈছিলে যে আমাৰ মানুহ কোনোবা শ্মশানলৈ যাব লাগিব নেকি, তেওঁলোকে নালাগে বুলি ক'লে। একেবাৰে মিছা কথা।
3 ঘণ্টাৰ পিছত যেতিয়া তেওঁলোক নহাৰ পিছত মই কৈছিলোঁ, আমি যেনেকৈ জানিছিলোঁ তেনেকৈয়ে কৈছিলোঁ, আমি বডিটো অকণমান পানীৰে নোৱালোঁ আৰু মাহ হালধিৰে নোৱাইছিলোঁ আৰু তাইৰ হাজবেণ্ড আছিল যেতিয়া তাইৰ হাজবেণ্ডৰ সৈতে মই এটা সেন্দুৰৰ ফুট দিয়াই পেলাই আমি তাইক শ্মশানলৈ, আমাৰ জেগা কম আছিল বাবে আমি শ্মশানলৈ নিম, সেইখিনি মোৰ ধৰ্মমতে মই জানিছিলোঁ বাবে মই কৰিছিলোঁ। আৰু কিন্তু এইটো কথা যে তেওঁলোকৰ মিচিং সম্প্ৰদায়ৰ ভাই ককাই বাই ভনী যে আমাৰ কাষ্টৰ মানুহলৈ বিয়া দিলে বুলি দেৱবতীটো নুচুব নেকি নে নাকান্দিব নেকি, এইবিলাক আৱেগৰ বশৱৰ্তী হৈ ইফালে সিফালে বহুত কথা ওলাই গৈছে। এই সকলোবিলাকৰ হৈ যদি কিবা এটা আমাৰ দোষ হৈছিলে আমি অসমবাসী ৰাইজৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰিছো। কৃষ্ণ ক্ষমাটো বিচাৰিছে, খুব ভাল কৰিছে, খুবেই ভাল পাইছো। উল্লেখযোগ্য যে কেইদিনমান পূৰ্বে গাঁওখনৰ এগৰাকী মহিলাৰ মৃত্যুৰ পিছতে মৃতদেহ সৎকাৰৰ বাবে অহা নাছিল স্থানীয় নামঘৰৰ সমাজৰ লোকসকল। অনিতা পেগু শইকীয়া নামৰ মহিলাগৰাকীৰ স্বামী নামঘৰৰ কাম কাজত প্ৰায়ে অনুপস্থিত থকাৰ অভিযোগ তুলি নামঘৰৰ বিষয়ববীয়াই গ্ৰহণ কৰিছিল এই সিদ্ধান্ত। কিন্তু নিউজ এইটিনে এই অবিবেচকী সিদ্ধান্তৰ ভুল আঙুলিয়াই দিছিল। ইয়াৰ পিছতে ভুল উপলব্ধি কৰি ক্ষমা বিচাৰিলে নামঘৰৰ বিষয়ববীয়াই। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।